নমস্কার প্রিয় বন্ধুবান্ধবী, অকল স্বাগত জানাইছো নতুন ভিডিওলৈ তথা আমাৰ ইউটিউব চেনেললৈ, য'ত আমি সদায় কিছুমান এষ্ট্ৰ বাস্তু তথা ৰাশিফলৰ মধ্যে আলোচনা কৰোঁ। বলক তেন্তে জানি লওক, 18 মাৰ্চ হোলী পূৰ্ণিমাৰ দিনা কোনকেইটা ৰাশিৰ ভাগ্য উদয় হ'ব আৰু তেওঁলোকৰ ভাগ্যফলনো কেনেকুৱা হ'ব। আৰু তাৰ লগতে অনুৰোধ জনাই থওঁ যে আমাৰ চেনেলটোৰ ভিডিঅ'বিলাক যদি ভাল লাগে, লাইক কমেণ্ট শ্বেয়াৰ কৰাৰ লগতে সদায় যদি ভিডিঅ'বিলাক আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আহক এতিয়া মূল কথালৈ আমি আগবাঢ়ি যাওঁ। বন্ধুবান্ধৱী, অকল 18 মাৰ্চ হোলী পূৰ্ণিমাৰ দিনা কেইটামান ৰাশিৰ বিশেষ ধৰণৰ ভাগ্য উদয় হ'ব আৰু পূৰ্ণিমাৰ পৰা এওঁলোকৰ জীৱনটো যথেষ্ট শুভ ফল লাভ কৰিব। এইদিনা পুৱাৰ পৰা এওঁলোকৰ ভাগ্য যথেষ্ট উন্নতি কৰিব, জীৱনটোত আগবাঢ়ি যাব পাৰিব, মনৰ ইচ্ছা পূৰণ হ'ব, যি কামত হাতিব সফল হ'ব পাৰিব, দুখো দিশে এওঁলোকে উন্নতি লাভ কৰিব, ঘৰ সংসাৰত সুখ শান্তি ভাগ্য লাভ কৰিব, সদস্যবোৰৰ মাজত মিলাপ্ৰীতি ভাৱ বাঢ়িব, দাম্পত্য জীৱন শুভ হ'ব, জীৱনৰ লগত সম্পৰ্ক মধুৰ হ'ব, প্ৰেম প্ৰণয় আদি উন্নত হ'ব, স্বাস্থ্য আদি বেয়া নহয়, আৰ্থিক অৱস্থা মজবুত হ'ব, আৰ্থিক সংকট আঁতৰি যাব, শিক্ষাৰ্থীসকলৰ শুভ হ'ব, চাকৰি ব্যৱসায় উন্নত হ'ব, সামাজিক মান সন্মান প্ৰতিষ্ঠা বৃদ্ধি হ'ব, মুঠতে চাবলৈ গ'লে দুখো দিশে এওঁলোকে উন্নতি কৰিব। এই বিশেষভাৱে উন্নতি লাভ কৰা প্ৰধান ৰাশিকেইটা হৈছে মীন, মিথুন, কন্যা, মকৰ, সিংহ, মেহ, বৃষ। বন্ধুবান্ধৱে, কলেকেইটা হৈছে প্ৰধান ৰাশি যিকেইটাৰ ভাগ্য খুলিব হোলী পূৰ্ণিমাৰ দিনা বিশেষভাৱে আৰু এওঁলোক ভাগ্যলৈ পৰিগণিত হ'ব। যদি ভিডিঅ'টো ভাল লাগিল, তলত কমেণ্টত গৈ হৰ হৰ মহাদেৱ বুলি কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু চেনেলটো ছাবস্ক্ৰাইব কৰি দিব এনেধৰণৰ ভিডিঅ' সদায় পাই থাকিবলৈ। ধন্যবাদ।